হয় আজি তাঁতৰ বিহু পূৰা বিহু সৃষ্টি হৈছিল ঠিক তেতিয়াৰ পৰাই পৰম্পৰাগতভাৱে সাধাৰণতে আমি তাঁতৰ বিহু চলি থকা এই মুহূৰ্তত দেখিছোঁ বা আমি তেতিয়াৰ পৰাই তাঁতৰ বিহু চলি থকা আমি সকলোৱে জানো তাঁত বিহু হৈছে বিশেষকৈ গ্ৰাম্য অঞ্চলত ইয়াক তেনেই সুলভ দেখিবলৈ পোৱা যায় বিশেষকৈ শিপিনীসকলে নিজৰ ঘৰত যিখন তাঁতৰশাল থাকে তাতেই বহি আচলতে তেওঁলোকে তাঁত বোৱাৰ লগতে গীত মাতেৰে আচলতে বিহু উদযাপন কৰে সেয়া হৈছে তাঁতৰ বিহু মই বৰ্তমান উপস্থিত আছোঁ ধেমাজি জিলাৰ আজুৱা গাঁও পঞ্চায়তৰ কেন্দুগুৰি গাঁৱত মই বৰ্তমান উপস্থিত আছোঁ ইয়াতো ঠিক খুব উলহ মালহে আচলতে তাঁতৰ বিহু কৰি থকা এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ মোৰ সতীৰ্থই সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাইছে আচলতে এই কেন্দুগুৰি গাঁৱত বোৱাৰীসকলে খুব সুন্দৰভাৱে তেওঁলোকে তাঁত বৈ বৈ আচলতে বিহুৰ উপভোগ কৰা আমি দেখিবলৈ পাইছো অ মই কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম ইয়াত বহুত শিপিনী আছে মই আপোনাৰ ওচৰলৈকে আহিব খুজিছোঁ যে আজি তাঁতৰ বিহু তাঁত বিহু হৈছে বিশেষকৈ গ্ৰাম্য অঞ্চলত সুলভ যদিও নগৰ অঞ্চলত দেখিবলৈ পোৱা নাযায় এগৰাকী শিপিনী হিচাপে আপোনাৰ অনুভৱ কি অনুভৱ মোৰ ঠিকে আছে কাৰণ আমাৰ গ্ৰাম্য অঞ্চলৰ শিপিনীসকলৰ কাৰণে এই তাঁত বিহুটো আয়োজন কৰা হয় আমাৰ অসমৰ জনগোষ্ঠী এটা মূল্যৱান সম্পদ তাঁতশাল তাঁত বিহু সেইকাৰণে আমি তাৰমানে শিপিনীসকলে গান গাই গাই আমি তাঁত বওঁ এগৰাকীয়ে মহুৱা পাতে এগৰাকীয়ে উঘা চেৰেকী পাতে এগৰাকীয়ে তাঁত বয় আৰু এগৰাকীয়ে কাপোৰবিলাক আমি চিজিল কৰোঁ মই এটা যদি গান শুনো কি কি গান শুনাব চৰাই তুলিলে চকু আমিলে আমার আই বোপায় ওলুকর ঘর হুয়নী করে কিটি কিতি করিয়ে লাহরি মাকু মারি তাতে নু বই আমি গই ওলালো তাত ল বহিবল পীড়া পড়িছিলা

সাধাৰণতে শিপিনীসকলৰ মাজতে সীমাবদ্ধ থাকে আপুনিও এখন তাঁতৰ শালত আছে অলপ আমাক চিনাকি কৰি দিব নেকি অঁ আমাৰ অসমীয়া পৰম্পৰা এই বিহু আহিলে বহাগ বিহু আহিলে আমি গামোচা বওঁ বিহুৱান দিবলৈ অনেক বাহিৰলৈ চালন কৰিব লাগে ঘৰতো লাগে গামোচা মানে আমাৰ প্ৰয়োজনীয় বস্তু সেইকাৰণে আমি বহাগ বিহু উপলক্ষে গামোচা তাঁতৰ শালত বহিছোঁ অঁ এইয়া মই এয়া পুতল এয়া দূৰপতি এয়া হ'ল আমাৰ তাঁতৰ শালৰ ব বুলি কয় এইয়া নাচনী জৰী এয়া নাচনী এই এডাল হ'ল চালিমাৰি এয়া হ'ল গৰকা এই ধৰণে তেওঁলোকে ব্যস্ত হৈ পৰিছে মই একেবাৰে শেষত যদি এটা গান আমাক শুনাব নেকি গান আৰু আমাৰ পুৰণা গান এটা শুনাই দিম আৰু তাঁতৰশালত বহা কৃষ্ণ বাঁহৰে অহিত পাত মাহে কি নাহে ঐ মূৰে ধন চেনাই অপাতি মঙলখন চাওঁ জানই বহুত পাতত জানই চকুৱালি বাটত বৰহো তাঁত পাতত জানৈ চকুৱালী বাটত জানৈ মাকু হৰি হৰিাকোহৰী হৰি পৰে হয় এইধৰণে ধেমাজি জিলাৰ আজোৱা গাঁও পঞ্চায়তৰ কেন্দুগুৰি বোৱাৰী সমাজে তেওঁলোকে তাঁতৰ বিহু পালন কৰিছে অৰ্থাৎ তেওঁলোকে তাঁত বৈ বৈ গান গাই নিজকে বিহুৰ লগত বিলীন কৰি দিছে